Hi everyone, কি খবৰ আৰু মই আছো ভালে আৰু আখা কৰ আপোনালোক সকলোৰে ভাল আৰু মই আজি বহুত দিন মই মানে বহুত দিন মই এটা ব্লগ দিম আৰু ব্লগ মানে এনেকা ধৰণৰ ধৰক মই গৈছিল সাবুৱা সাবুৱা মানে হয় একচুৱালি গৈছিল ডিব্ৰুগড় আৰু ডিব্ৰুগড় গৈ পিনি তাৰ পাছত ডিব্ৰুগড় পা গুচি গলো তিনিচুকীয়া পা ৰিটার্ন আহিল সাবুৱালে কিয় কাৰণে গলো কেলে আহিল কি কৰিলো তাত কিছুমান ফান মোমেণ্ট ভাবিলো ভিডিঅ' কৰিম কিছুমান কৰিছো থুলমুলকৈ ৰাস্তাৰ ভিডিঅ' সেইকেইটা লগতে ইনক্লুড কৰিম মোৰ ফ্ৰেণ্ড টিকেন্দ্ৰ আপোনালোকে চিনি পায় টিকেন্দ্ৰ ভিডিঅ'টো ভাল পাব কিন্তু ভিডিঅ'টো ভাল পালোঁ পালোঁ নাপালোঁ যি কৰে নকৰে যদি ভিডিঅ'টো চাই যায় বেলেগ একো নকৰে জাষ্ট আপোনালোকৰ থাম্বনেইলটো লাগে মানে থাম্বনেইল কি হৈছে থাম্বছ আপ লাগে চৰি ভুলে যায় জানে না আৰু ভুলৰ মাজতে মই কৈছোঁ সকলোৱে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো কেনেকুৱা হৈছে কি হেৰি হৈছে ট্ৰাই কৰিছে টিকেন্দ্ৰই চ' চিৰিয়াছলি মই কৈছোঁ খাই পিনি টেষ্টটো আল্টিমেট হৈছে চ' আপোনালোকে ভিডিঅ'টো চাব ভিডিঅ'টো চাই পিনি সম্পূৰ্ণ হেৰি জনাব আৰু সেইটো ফ্লেভাৰ যদি বনাব বিচাৰে তেন্তে অলপ কমেণ্ট ছেকশ্যন কমেণ্ট বক্স খালী আছে কমেণ্ট কৰি দিয়কচোন আৰু কমেণ্ট কৰি দিয়াৰ লগতে ভিডিঅ'টো ট্ৰাই কৰক যিজন আপোনালোকৰ ফ্ৰেণ্ডে যদি আপোনাক কিবা খুৱাম বুলি কৈ পিনি ঠগি আছে যে দেন তেখেতক শ্বেয়াৰ কৰিব তেখেতে সেইটো ৰেচিপি দেখি পিনি নিশ্চয় আপোনালোকে ট্ৰাই কৰক আৰু আপোনাক খুৱাব চ' বলকচোন ভিডিঅ'টো আৰম্ভ মহিলাসকল আগবাঢ়িব লাগে মহিলাসকলো সমানে আগবাঢ়িবৰ কাৰণে চৰকাৰে বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰিছে সেইমতে আমিও যিহেতু আমি এজন সমাজত আছো আমি সমাজ হিচাপেও আমি নিজৰ আমি সমাজত থকা যি মহিলাসকল আছে মহিলাসকলক আমি আগবাঢ়িবৰ কাৰণে সুযোগ প্ৰদান কৰিব লাগিব তেওঁলোকে অকল পাকঘৰতে সোমাই সময়মতে হ'ব নালাগিব মহিলাসকলৰ ক্ষেত্ৰত কৈছো মহিলাৰ ক্ষেত্ৰত পাকঘৰতো পুৰুষে সহযোগ কৰক টিকেন্দ্ৰ বনাইছে প্ৰথমে দিছে তেল তাৰ পৰা দিলে পিয়াজ তাৰ পৰা দিলে আদা নহৰু পেষ্ট এটা হয়নে বাকী যিখিনি আদা নহৰু পেষ্ট আছিলে জাষ্ট মানে পেষ্টখিনি যিখিনি লাগি আছে মানে সেইখিনি ক্লিয়াৰ হ'ব হালধি গুড়ি এতিয়া নিমখ
মুখটো কি কলা কালার আছে মানে আবার সেলিডলে কালার আছে মানে সেলিডলে কালার আছে কিন্তু নিমকটো দিবি না কোন হেলো কালার আছে আর লগতে মাটু আছে টেস্টো আছে টেস্টো আছে টেস্টো তো আহিব আমি নিমকটো খাবই নিমকটো আপোনাৰ পাৰমিশ্যন লৈ পিনি মই পেজত আপলোড কৰিম আৰু এই ভিডিঅ'টো এইটো যদি আপুনি ৰেচিপি বনাইছে যাতে বেছি দিলে পুৰি যায় প্ৰথম অৱস্থাত দিয়া তাৰপিছৰ অৱস্থাত তোমাৰ মিট আহিব চিকেন আহিলে নতুন ৰান্ধনীসকলৰ কাৰণে কৈ দিয়া নাই এতিয়া কাপোৰ ধৰি লব যাতে হাতত গৰম নালাগে আৰে কেনা কিয়া চাহতে হো আপোনালোকে বনাই চাব আৰু খাই চাব খাই পিনি অবভিয়াছলি মেনশ্যন কৰিব আৰু খাই পিনি যদি যোনে বনাই পিনি খাব এইটো হেৰিত জনাবলৈ আমাক জনাবলৈ নাপাহৰিব সেইটো হয় মছলা ইউজ কৰিব নালাগে কাৰণ আজিকালি মছলাবিলাক প্ৰায়ভাগে ভেজাল ইউজ কৰিলে লাইট ইউজ কৰিব লাগে মিট মছলা লাগিবই অভিয়াছলি নহ'লে এইটো বেলেগ এটা টেষ্ট এটা হয় ছাৰে আকৌ লাগিব এইটো ইউজ কৰিব পাৰে আপুনি যিটো নহৰু আৰু হেৰি কৈছিলে যে মানে এইটো অকণমান হেৰি পকিব দিছে সেইখিনি নেদেখালো বাৰু মই দেখিব তলফালে দেৰি গৈছে লাব লাগিব দেই মাংস অকণমান যোন কৰি দেখুৱাই দিয়া মাংসটো দেখিছে
পানী অকল সেইকণ পানী ইউজ কৰিছে চ' একচুৱেলি ক'বলৈ গ'লে এইটো এটা ভাল তৰকাৰীও হয় আৰু ক'বলৈ গ'লে ভাল এটা ভাজিও হয় আৰু যদি আপোনালোকে বনাই আপোনালোকে বনোৱা সোৱাদটো আপোনালোকে কেনেকুৱা হয় সেইটো আমাক জনাব নাপাহৰিব স্পেচিয়েলি সেইটোৱে হয় নে হোষ্টেলত থাকে পেইন গেষ্টত থাকে আৰু আৰু অকল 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 যে চাকৰিয়াল যিবিলাকে হোষ্টেলত থাকে বা যিবিলাক ভাড়া ৰুমত থাকে সেইবিলাকো কোৱা নাই আৰু যিসকল মানে আৰু কেইজন আছে তেনেকুৱা আমাৰ নিচিনা মানুহবিলাক আমি কেতিয়াবা হয় নাই আমি পিকনিক যাওঁ পিকনিকত গৈ পিনি যে আমি বনাব নাজানো হেৰি কৰিব নাজানো চ' এই ভিডিঅ'টো তেওঁলোকৰ বাবেও হয় আৰু বহুত ছোৱালীও আছে যিসকল ছোৱালী মানে ঘৰত বেয়া নাপাব দেই আপোনাক কোৱাৰ কাৰণে যিসকলে ভিডিঅ' চাই আছে চ' মই বেক কেমেৰা চ' মই ওলোৱা নাই আৰু এই ভিডিঅ'ত মই নোলাওঁ চ' মই এইটো কাৰণে কৈছোঁ যে যিসকল ছোৱালীয়ে মাক বাপেকৰ বা বায়ে বা ভণ্টিহঁতৰ ওপৰত নিৰ্ভৰ কৰে বা ঘৰত কাম কৰা মেডৰ ওপৰত নিৰ্ভৰ কৰে নে সেইসকলৰ কাৰণে এইটো ভিডিঅ' বনোৱা হৈছে চ' নিজে কৰা নিজে কৰি চোৱা কষ্টটো অনুভৱটো বুজি পাবা কষ্টৰ অনুভৱটো বুজি পাব আৰু তাৰ কষ্টৰ ফলটো যে কিমান মিঠা বা মধুৰ হয় তাতে বুজি পাবা মানে এতিয়া ধৰা আমি দালি চালিকো বনোৱা নাই তাত আমি কি কৰিম চ' আপোনালোকে যদি আপোনালোকে যদি বিচাৰে মানে যদি হেৰি কৰে আমি ভাজি হিচাপে খাই পিনি ভাল পাওঁ চ' আমি এনেকৈ খাম চ' আপোনালোকে যদি বিচাৰে ইয়াত পানী দিব পাৰে আৰু নিমখটো মানে পানী দিলে কিমান নিমখ লাগে সেইটো অনুপাতে দিলে হ'ল কালাৰটো দেখাইছোঁ আলু সিজিছে ক'বলগীয়া নাই গতিকে এইখিনি আছিলে আমাৰ আজি ভিডিঅ'টো